কলেজ বন্ধ দিনকেইটা মই এনে আছো ঘৰত। গতিকে মই ভাবিলোঁ যে এনে থকাতকৈ অলপ কাম কৰোঁ, কিবা এটা শিকিব পাৰিম। যোৱাকালি ইয়ালৈ কাম হ'ল, যোৱাকালি এই মাজতখিনিত থাকি গ'ল, অলপ সময় বেছি হৈছিল কাৰণে গুচি গ'লোঁ, আৰু আজি এইখিনি গোটেই কৰা হ'ব। অলপ অলপ বৰষুণ দি আছিল, তথাপিও আমি কাম কৰি আছিলোঁ। কিন্তু পাছত গৈ বৰষুণটো ডাঙৰকৈ দিলে, চ' বৰষুণটো নিদিব বুলি ভাবিছিলোঁ, বাট দি দিলে। বৰষুণটো দি দিলে আৰু কামবোৰ ষ্টপ হৈ গ'ল। চ' যদি বৰষুণটো এনেকৈ দি থাকে কামটো নহ'ব, আমি ঘৰলৈ যাব লাগিব। বৰষুণটো এৰিল, অৱশেষত আমি কামত লাগিলোঁ। ঘামত মোৰ চোলাখন গোটেই তিতি গ'ল, আৰু গৰমো বহুত লাগিছিল। সেই তাৰে পৰা কামখিনি আজি ইয়ালৈ হ'ল।